নমস্কাৰ, আজি আমি কথা পাতিম ওমেগা থ্ৰী ফেটি এচিডছৰ বিষয়ে। ই এটা অতি দৰকাৰী কম্পাউণ্ড যিটো খাদ্যৰ দ্বাৰা পোৱা যায়। আমাৰ বিভিন্ন প্ৰব্লেমছ, লাইফষ্টাইল ৰিলেটেড প্ৰব্লেম হওক বা অন্যান্য বিভিন্ন প্ৰব্লেম যেনেকৈ ধৰি লওক ডিপ্ৰেশ্যন, এংজাইটি, হাৰ্টৰ ডিজিজ, লাংছৰ ডিজিজ আৰু লগতে প্ৰেগনেঞ্চিৰ সময়ত বেবী ডেভেলপমেণ্টৰ বাবে বিভিন্ন কাৰণত এই ওমেগা থ্ৰী ফেটি এচিডছৰ প্ৰয়োজন হয়। আমি যেতিয়া আমি খাদ্য খাওঁ, আমি ভাবোঁ যে আমি বহুত নিউট্ৰিশ্যন থকা খাদ্য খাই আছোঁ, কাৰণ ঘৰুৱা বস্তু খাই আছোঁ, লোকেল বস্তু খাই আছোঁ। কিন্তু কেতিয়াবা এনেকুৱা হ'ব পাৰে যে একেধৰণৰ খাদ্য খাই থাকিলে সেই একেখিনি নিউট্ৰিশ্যনহে আপোনালোকে পাই থাকে। তাৰে ভিতৰত কিছুমান দৰকাৰী নিউট্ৰিশ্যনছ হয়তো আমাৰ সৰু সৰু কিছুমান খাদ্য তালিকাত চেঞ্জেছ আনিলেই আমি সেইখিনি ল'ব পাৰিম। তাৰ ভিতৰত অমেগা থ্ৰী ফেটি এচিডছৰ বাবে কি কি খাদ্যনো খাব লাগে, যিকেইটাই আমাৰ শৰীৰত বিভিন্ন ক্ষেত্ৰত সহায় কৰিব, সেইকেইটা খাদ্যৰ বিষয়ে আজি এই ভিডিঅ'ত আপোনালোকে জানিবলৈ পাব। এতিয়া আহক আমি বুজিবলৈ চেষ্টা কৰোঁ যে ওমেগা থ্ৰী ফেটি এচিডছ কেলে আমাৰ শৰীৰত দৰকাৰ হয় আৰু কি কি বেমাৰত ই আমাক সহায় কৰিব পাৰে। প্ৰথমে ওমেগা থ্ৰী ফেটি এচিডছ আমাৰ দৰকাৰ পৰে এংজাইটি আৰু ডিপ্ৰেশ্যনৰ ক্ষেত্ৰত। বহু লোকৰ এনেকুৱা সাধাৰণ প্ৰব্লেম দেখা পোৱা যায় যে ডিপ্ৰেশ্যনত ভুগি থাকে, মন বেয়া লাগি থাকে, বহুত বেছি এক্সাইটেড, এংজাইটি আহি যায়, নাৰ্ভাছনেছ আহি যায়। এই সকলোবোৰ প্ৰব্লেম ওমেগা থ্ৰী ফেটি এচিডছৰ বেলেঞ্চ কৰি ৰাখিলে সাধাৰণতে দেখা পোৱা নাযায়। আৰু লগতে যদি অলৰেডি এংজাইটি ডিপ্ৰেশ্যনৰ প্ৰব্লেম আছে তেনেহ'লেও এই ওমেগা থ্ৰী ফেটি এচিডছ থকা খাদ্যসমূহ আমি যদি ৰেগুলাৰ খাবলৈ আৰম্ভ কৰোঁ তাৰ চিম্পটমছ খিনিও কমি অহা দেখা পোৱা যায়। তাৰপিছত ওমেগা থ্ৰী ফেটি এচিডছ দৰকাৰ পৰে আমাৰ দৃষ্টিশক্তিৰ বাবে। চকুৰ যি আমাৰ কোষ থাকে, সেই কোষসমূহৰ মেমব্ৰেইনত বাহিৰৰ যিটো আৱৰণ থাকে, সেই আৱৰণখিনিৰ বাবে ওমেগা থ্ৰী ফেটি এচিডছৰ অতি বেছি প্ৰয়োজন হয়। আৰু তাৰে ভিতৰত চকুৰ ৰেটিনাৰ যিখিনি প্ৰব্লেম থাকে তেওঁলোকৰ বাবে এই ওমেগা থ্ৰী ফেটি এচিডছে বহুতখিনি সহায় কৰিব পাৰে। ৰেটিনাৰ বাবে বিভিন্ন ধৰণৰ দৰৱ যদি আপোনালোকে খাই আছে, তাৰ লগত যদি আপোনালোকে খাদ্যৰ ক্ষেত্ৰত বিশেষকৈ ওমেগা থ্ৰী ফেটি এচিডছৰ ধ্যান দিয়ে, তেনেহ'লে তাৰ ৰিজাল্ট আপোনালোকে সোনকালে পোৱা সম্ভাৱনা থাকে। তাৰ পিছৰটো হৈছে ব্ৰেইন ডেভেলপমেণ্ট আৰু প্ৰেগনেঞ্চিৰ সময়ত সৰু ল'ৰা ছোৱালীৰ ওপৰত ইয়াৰ প্ৰভাৱ। প্ৰেগনেঞ্চিৰ সময়ত যদি আপোনালোকৰ খাদ্যত ওমেগা থ্ৰী ফেটি এচিডছ ভৰপূৰ পৰিমাণে পাই থাকে তেনেহ'লে চাইল্ড ডেভেলপমেণ্ট অৰ্থাৎ কেঁচুৱাটোৰ ডেভেলপমেণ্ট হোৱাটো ই বহুতখিনি সহায় কৰে। আন এটা দৰকাৰী কথালৈ যাওঁ যে ওমেগা থ্ৰী ফেটি এচিডছে আমাৰ হাৰ্টৰ বিভিন্ন প্ৰব্লেমত বহুতখিনি সহায় কৰে। বিশেষকৈ যদি আপোনালোকৰ কলেষ্ট্ৰলৰ প্ৰব্লেম আছে, ট্ৰাইগ্লিচাৰাইডছ হাই আছে, তেনেহ'লে সেই ট্ৰাইগ্লিচাৰাইডছৰ লেভেল কমাবলৈ বহুতখিনি সহায় কৰে যদি আপোনালোকৰ ওমেগা থ্ৰী ফেটি এচিডছটো সঠিক পৰিমাণে শৰীৰত পাই থাকে। অকল ট্ৰাইগ্লিচাৰাইডছ কমাবলৈ নহয়, লগতে HDL বুলি যিটো ফেক্টৰ থাকে কলেষ্ট্ৰলত, সেই HDLটো আমাৰ বাঢ়ি থাকিব লাগে, তেতিয়া আমাৰ হাৰ্টৰ ৰিস্ক বোৰ কমি থাকে। আৰু সেই HDLটো বঢ়াবৰ বাবে অতি সহজ উপায় হৈছে যে ওমেগা থ্ৰী ফেটি এচিডছযুক্ত আমি খাদ্য খোৱাটো জৰুৰী। হাৰ্টৰ ক্ষেত্ৰত লগতে ব্লাড প্ৰেছাৰ ৰিলেটেড যিখিনি প্ৰব্লেম থাকে, সেই ব্লাড প্ৰেছাৰ কমাবলৈ, যিসকলৰ হাই ব্লাড প্ৰেছাৰ আছে তেওঁলোকৰ কণ্ট্ৰল কৰি ৰাখিবলৈ ই সহায় কৰে। অৱশ্যে ভুল নুবুজিব যে ল' ব্লাড প্ৰেছাৰ থাকিলে এনেকুৱা খাদ্য খাব নালাগে বুলি, সেইটো কথা নহয়। আপোনালোকৰ ল' ব্লাড প্ৰেছাৰ থাকক বা হাই ব্লাড প্ৰেছাৰ থাকক, যদি ব্লাড প্ৰেছাৰটো কণ্ট্ৰল কৰিব বিচাৰিছে তেনেহ'লে এই ওমেগা থ্ৰী ফেটি এচিডছৰ প্ৰয়োজন হয়। আন এটা বহুত দৰকাৰী কথা হৈছে সেইটো ই ওমেগা থ্ৰী ফেটি এচিডছে আমাৰ শৰীৰৰ ইনফ্লামেটৰী কণ্ডিশ্যনবোৰ কমাবলৈ সহায় কৰে। ইনফ্লামেটৰী কণ্ডিশ্যন কি কি ক্ষেত্ৰত আমি দেখোঁ? সাধাৰণতে বেছিভাগ বেমাৰতে ইনফ্লামেটৰী কণ্ডিশ্যনছ দেখা পোৱা যায়। ধৰি লওক ৰিউমেটয়েড আৰ্থ্ৰাইটিছ হওক, অস্টিঅ' আৰ্থ্ৰাইটিছ হওক, বা হাৰ্টৰ ডিজিজে হওক, বা ইউৰিক এচিডৰ প্ৰব্লেমে হওক, এই সকলোবোৰতে আমাৰ ইনফ্লামেটৰী কণ্ডিশ্যনছ বহুত হাই হৈ থাকে। অকল সেয়াই নহয়, লগতে আমাৰ গাৰ বিষ বিভিন্ন কাৰণত ধৰণৰ, ধৰি লওক গাৰ বিষ হৈছে, বেছিভাগ লাইফষ্টাইল প্ৰব্লেমতো আমাৰ ইনফ্লামেটৰী কণ্ডিশ্যনছ হাই হৈ থকা দেখা পোৱা যায়। এই ইনফ্লামেশ্যন কমাবৰ বাবে ওমেগা থ্ৰী ফেটি এচিডছ আৰু লগতে আন এটা কম্পাউণ্ড ওমেগা ছিক্স ফেটি এচিডছ, এই দুইটাৰ ৰেচিঅ'টো ঠিক হৈ থাকিব লাগে। ওমেগা ছিক্স ফেটি এচিডছটো কমাই ৰাখিব লাগে আৰু ওমেগা থ্ৰী ফেটি এচিডছটো বঢ়াই ৰাখিব লাগে। ভালকৈ মেইনটেইন কৰিব পাৰিলে ৰেচিঅ'টো আমাৰ বহুতখিনি ইনফ্লামেটৰী কণ্ডিশ্যন, বিভিন্ন বিষৰ পৰা, আৰ্থ্ৰাইটিছ, জইণ্ট পেইন, মাছল পেইন, এইবোৰৰ পৰা আমি সহজতে বাচিব পাৰোঁ। এটা দৰকাৰী কথা মই ইয়াতে ক'বলৈ ওলাইছোঁ, যিটো ৰেচিঅ'ৰ কথা ক'লোঁ, ওমেগা ছিক্স ফেটি এচিডছ আৰু ওমেগা থ্ৰী ফেটি এচিডছ, এই দুইটাৰ ৰেচিঅ' কিয় দৰকাৰ পৰে? সাধাৰণতে আপোনালোকে খাই থকা ফ্ৰাইড খাদ্য বা অতি বেছি তেলেতীয়া বস্তু বা বাহিৰৰ খাদ্যই, প্ৰচেছ ফুডে আমাৰ ওমেগা ছিক্স ফেটি এচিডছটো বঢ়াই দিয়ে। শৰীৰত ওমেগা ছিক্স ফেটি এচিডছ যদি বাঢ়ি গৈ থাকে, ইনফ্লামেশ্যন বাঢ়ি গৈ থাকে আৰু তাৰ ফলত হৰ্মনেল প্ৰব্লেম, লাইফষ্টাইল প্ৰব্লেম, বিভিন্ন প্ৰব্লেম হ'ব পাৰে। সেই ওমেগা ছিক্স ফেটি এচিডছটো যদি শৰীৰত আপোনালোকে কমাই আনিব বিচাৰে
তেনেহলে আপোনালোকে ভরপুর পরিমাণে ওমেগা থ্রি ফ্যাটি এসিডস খাব লাগে আর তেতিয়াহে ওমেগা সিক্স আর ওমেগা থ্রির মাজত রেশিওটো ঠিক বজায় রাখব পাৰিব আর এই ব্যালেন্সিং করে রাখলে আমার শরীর বহুত প্রবলেমের ক্ষেত্রটি সহায় করব। তার উপরেও ফ্যাটি লিভার, এস্থেমা বা ক্যান্সারের রিস্ক এই সকলবোৰ ক্ষেত্রতো ইয়ার বহুখিনি ভাল প্রভাব আছে। এতিয়া হোক তেনহলে এই ওমেগা থ্রি ফ্যাটি এসিডস কি কি খাদ্য দ্বারা আমি পাব পাৰো সেটো জানিবলৈ চেষ্টা করো। প্ল্যান্ট বেসড আর এনিমেল বেসড দুইটা খাদ্যতে ইয়াক পোৱা যায়। প্রথমটো হৈছে আটাইতকৈ ভরপুর পরিমাণে ওমেগা থ্রি ফ্যাটি এসিডস পাব পাৰি আমার মাছের দ্বারা। সকলো ধরনের মাছতে ওমেগা থ্রি ফ্যাটি এসিডস বহাবর ক্ষমতা থাকে যদিও সাগরীয় মাছের ক্ষেত্রত ইয়ার ক্ষমতা অল্প বেশি থাকে। তাৰে ভিতর নামকিটা কবলৈ গেলে স্যালমন, ম্যাকরেল, টুনা এই সকলবোৰ মাছত ভরপুর পরিমাণে ওমেগা থ্রি ফ্যাটি এসিডস পোৱা যায়। ইয়ার উপরেও আমি সাধারণতে পাই থকা মাছ সকল ধরনের মাছতে এই ওমেগা থ্রি ফ্যাটি এসিডসর কোয়ান্টিটি ভাল পরিমাণে ব্যালেন্স করবা ক্ষমতা থাকে। দ্বিতীয়টো খাদ্য যত আমি ওমেগা থ্রি ফ্যাটি এসিডসর ব্যালেন্স বজায় রাখব পড়ো সেইটো হৈছে আমার বিভিন্ন ধরনের সিডস বা গুটি। তাৰে ভিতর আটাইতকৈ ভরপুর পরিমাণে পোৱা যায় ফ্লেক্স সিডসত অর্থাৎ টিসি গুটি। টিসিগুটির উপরেও আর কত কত পোৱা যায় সেইটো হৈছে চিয়া সিডসত আর লগতে সানফ্লাওয়ার সিডস আর পামকিন সিডসতো বহুত হাই পরিমাণে ওমেগা থ্রি ফ্যাটি এসিডস পোৱা যায়। তারপিছত আহে তৃতীয়টো খাদ্য, সেইটো হৈছে আমার বাদাম আর বাদামর ভিতর আটাইতকৈ ভাল হৈছে আক্রুট যেটো ওয়ালনাট বুলি কোৱা যায়। এই ওয়ালনাটত বহুত ভরপুর পরিমাণে ওমেগা থ্রি ফ্যাটি এসিডস পোৱা যায় আর সেইবাবে ইও আমার রেশিওটো মেইনটেইন করে রাখবলৈ সহায় করে। কেইটামান তেলতো ওমেগা থ্রি ফ্যাটি এসিডসর পরিমাণ বেশিকৈ দেখা পোৱা যায়। সেইকেইটা হৈছে সয়াবিন অইল, কেনোলা অইল আর ফ্লেক্স সিডস অইল। আর এই যেকটা তেল কলো এইকটা সাধারণতে সালাদ বনাওতে সালাদ ড্রেসিংয়ের কারণে বা উপর অকমান ছটিয়ে পেলে খাব পারে বা কেতিয়াবা কুকিংয়ের কারণেও আপনাদের ব্যবহার করব পারে। ওমেগা থ্রি ফ্যাটি এসিডস আর ওমেগা সিক্স ফ্যাটি এসিডসর মাজত রেশিওটো বজায় রখাও বহুত বেশি প্রয়োজনীয় হয় আর তারবাবে আমি কেটামান কাম করব লাগিব। সেইটো হৈছে যে আমি ওমেগা সিক্স ফ্যাটি এসিডসটো বেশিকৈ বাহিবলৈ দিব নোৱাৰো। যদি ওমেগা সিক্স ফ্যাটি এসিডস বেশিকৈ বাহি যায় তেনেহলে ওমেগা থ্রি ফ্যাটি এসিডস আপোনালোকে খাই থাকিলেও আপোনালোকৰ হেলথ বেনিফিট নাপায়। আর সেই ওমেগা সিক্স ফ্যাটি এসিডসটো কন্ট্রোল করে রাখবলৈ কি করব লাগিব, হেলদি খাদ্য খাব লাগিব, প্রসেস ফুড বাহিৰৰ খাদ্য, পেকেটত থকা খাদ্য যত প্রিজার্ভেটিভ থাকে সেইখিনিৰ পৰা আঁতৰি থাকিব লাগিব আৰু লগতে বহুত তেলযুক্ত খাদ্য, ফ্ৰাইড বস্তুৰ পৰাও আমি আঁতৰি থাকিব লাগিব। ওমেগা থ্রি ফ্যাটি এসিডস থকা খাদ্যখিনিৰ লগত বাকিখিনি সময়তো যদি আমি হেলদি খোৱাৰ ওপৰত গুৰুত্ব দিওঁ তেনেহলে তাৰ বেনিফিট আমি বেছিকৈ পাম। ওমেগা থ্রি ফ্যাটি এসিডসৰ যিখিনি বস্তুৰ নাম কৈ গলোঁ সেইকেইটাটো খালেই তাৰ লগতে ৰেগুলাৰ ডায়েটত আপোনালোকে যদি সেউজীয়া শাক পাচলি খায় আৰু লগতে আমাৰ বিভিন্ন ধৰণৰ ফল মূলৰ ওপৰত গুৰুত্ব দিয়ে আৰু তাৰ উপৰিও মাছ, মাংস, কণী, গাখীৰ এইসমূহ প্ৰটিনযুক্ত বস্তু আপোনালোকে খাই থাকে তেনেহলে সেই ওমেগা থ্রি ফ্যাটি এসিডসৰ বেনিফিট বেছিকৈ পাব। আশা করো কথাখিনি সকলোখিনি বুঝি পালে আর যদি ভাল পাই ভিডিওটো শেয়ার করবলৈ অনুরোধ জানালো। লগতে চ্যানেলটো সাবস্ক্রাইব করে থব বলেও আশা রাখিলো যাতে রেগুলার হেলথ রিলেটেড ভিডিওসখিনি আপনাদের পাই থাকে। নতুন একটা ভিডিওর যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰো। নমস্কাৰ।